আমি ঐক্যবদ্ধ, আমি ঐক্যবদ্ধ হৈ যুঁজিম। বিজেপিৰ প্ৰতিশোধপৰায়ণ ৰাজনীতিৰ বিৰুদ্ধে আমি যুঁজিম। শুকুৰবাৰে বিহাৰৰ পাটনাত অনুষ্ঠিত বিৰোধী ৰাজনৈতিক দলৰ বিশাল বৈঠকৰ সন্দৰ্ভত দেশজুৰি চৰ্চা আৰম্ভ হৈছে। 17টাকৈ বিৰোধী ৰাজনৈতিক দলৰ 30গৰাকীতকৈও অধিক নেতাৰ অংশগ্ৰহণেৰে সফলতাৰে সম্পন্ন হ'ল বিৰোধীৰ এই বৃহৎ বৈঠক। 2024 চনৰ লোকসভা নিৰ্বাচনত শাসকীয় বিজেপিক পৰাভূত কৰিবৰ বাবেই ঐক্যবদ্ধ হৈছে বিৰোধী। বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ প্ৰচেষ্টাত অনুষ্ঠিত এই বৈঠকত অংশ লয় ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গে, প্ৰাক্তন সাংসদ ৰাহুল গান্ধী, পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী, দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল, পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান, ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত ছোৰেন, তামিলনাডুৰ মুখ্যমন্ত্ৰী এম কে ষ্টালিন, সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ সিং যাদৱ, শিৱসেনা উদ্ধৱ গোটৰ মুৰব্বী উদ্ধৱ থাকৰে, এন চি পিৰ অধ্যক্ষ শাৰদ পাৱাৰ, নেশ্যনেল কনফাৰেন্সৰ নেতা তথা জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লা, পিপলছ ডেমক্ৰেটিক পাৰ্টীৰ নেতা মেহবুবা মুফতি, কমিউনিষ্ট পাৰ্টীৰ মাৰ্ক্সবাদীৰ মহাসচিব সীতাৰাম য়েচুৰী আদিয়ে আটাইকেইগৰাকী নেতাই নিজৰ বক্তব্যত বিজেপিক কঠোৰ ভাষাৰে সমালোচনা কৰে। ইফালে এই বৈঠকত অংশ লোৱা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে এখন সংবাদমেলত কয়, পাটনাৰ পৰা হোৱা আন্দোলনে জন আন্দোলনৰ ৰূপ লয়। দিল্লীত বহু বৈঠক অনুষ্ঠিত হৈছে কিন্তু সফল হোৱা নাই। আমি ঐক্যবদ্ধ, আমি ঐক্যবদ্ধ হৈ যুঁজিম। বিজেপিৰ প্ৰতিশোধপৰায়ণ ৰাজনীতিৰ বিৰুদ্ধে আমি যুঁজিম। আজ পাটনা মে জো हमारा 17 पार्टी का मीटिंग हुआ है। बहुत सारे चीफ मिनिस्टर भी ये मीटिंग में आए हुए हैं। बहुत अच्छा तरीका से मीटिंग ऑर्गेनाइज किया है। पटना में मीटिंग मैंने बोला था इसी के लिए नीतीश जी को कि पटना से जो शुरू होता है उसका एक जन आंदोलन रूप होता है। और बहुत सारे आंदोलन पटना से शुरू हुआ पहले, आप लोगों को मालूम है, हमार कहने नहीं चाहती हूं। इसी के लिए मैं कहा था दिल्ली में हम लोग बहुत सारे मीटिंग किया लेकिन कोई फ्रूटफुल रिजल्ट नहीं निकाला। अब पटना से शुरू करो, पटना से शुरुआत हुआ है, मीटिंग अच्छा हुआ है। तीन चीज नजदीक में है जो रिजॉल्व हुआ है। नंबर वन, वी आर यूनाइटेड, हम लोग एक है। दूसरी बात है, वी विल फाइट यूनाइटेडली, ये दूसरी बात है, हम लोग एक साथ में लड़ेंगे। तीसरी बात ये हुआ है, जो भी पॉलिटिकल वेंडेटा बीजेपी ले आएगा, हम लोग एक साथ में एक कट्टर लड़ाई करेंगे। উল্লেখ, পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীয়ে পাটনাৰ পৰা আৰম্ভ কৰা আন্দোলন সফল হোৱা বুলি কৰা মন্তব্যৰো আঁৰত কাৰণ আছে। কাৰণ বিহাৰৰ পাটনাৰ পৰাই লোকনায়ক জয়প্ৰকাশ নাৰায়ণে 1976 চনত পৰিৱৰ্তন বিচাৰি আন্দোলন আৰম্ভ কৰিছিল, যি আন্দোলন জে পি আন্দোলন হিচাপে দেশজুৰি জনপ্ৰিয় হোৱাৰ লগতে সফল হৈছিল। গান্ধীবাদী নেতাগৰাকীয়ে আৰম্ভ কৰা আন্দোলনৰ আৰম্ভণিস্থলী পাটনাৰ পৰাই শুকুৰবাৰে বিৰোধীয়ে আৰম্ভ কৰিলে পৰিৱৰ্তনৰ বাবে বৃহৎ বৈঠক। কিন্তু এই বৃহৎ বৈঠকৰ ফলাফল কি হয় তাৰ বাবে অপেক্ষা কৰিব লাগিব 2024 চনৰ লোকসভা নিৰ্বাচনলৈ। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।